এইটো হৈছে আমাৰ মামাৰ ঘৰ, এইটো চাই লওক। আৰু এইফালে বাগিচাখন, এটাই বলি নেকি, এটাই বলি কি নাম কিটা? ৰাজৰাণী। আৰু এইজোপা গছ কি বুলি কৈছিলে, বটল ব্ৰাছ নেকি? অঁ, বটল ব্ৰাছ। চাই লওক কি ধুনীয়া আহি আছে। আৰু আমি এইবাৰ বাগিচাত সোমাম মামৰ লগত। এইজনী আছে মামী এলিয়াস, কি নাম আছিল তোমাৰ? ধৃতি ময়ী ন? অঁ, ধৃতিস্মিতা দেৱী ৰাভা। চাই লওক কি ধুনীয়াকৈ ফুলবিলাক ফুলি আছে। এইটো চোৱাইটো কি ফুল? ডালিয়া, গোটেই ডালিয়াই ইমান ধুনীয়াকৈ ফুলিছে। এইবিলাক বান্ধাকবি বহুত ফুলিছে শুনিবা। বিৰাট ভাল থোপা কৰিব লাগে, তাপত ভাল, কিন্তু তাৰমানে তথাৰ কাৰণে নালো মই। আগতে গোটেই আনিছিলো, টাইটান, চিলিঅক্স, জেনিয়া এইবিলাক গোটেই আনিছিলো। কিন্তু কি হয়, এইবিলাক ফুল থাকিলে ইহঁতৰ তলত থাকে, নাচাই কাম ফুলৰ ফুলৰ মালিক।
ট্রেক্টর আইসি। আমি এবার কনসোল খুলতে সাম কুঞ্জ পা গুসারিলে হেৰি কৰিব নেকি পিন্ধিব নেকি পাৰা নে ধৰা তুমি গুচাই দিবা এইটো গুচাই নিদিয়া না এই ইয়াৰ ভিতৰত মৌবিলাক আছে খুলি দিব পাৰি খুলি দিব মৌচিল দৰ্জাত লাগি গৈছে নেকি বহুত হৈছে ন এইখিনি এইখিনিৰ পৰা গোটাইছে নতুন বিৰাট কষ্ট হৈ ওলাব ঠোঙা না কি দিয়া ঠোঙা ঠোঙা আৰু ৰাতি ওলাম তোমাৰ দি পেলাই সি বিৰাট কষ্ট হৈ গ'ল।